গাইজ কি খবৰ আপোনালোকৰ গুড মৰ্নিং আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে মই ৰশ্মি ৰশ্মি লাইভ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই অকণ ওপৰলৈ আহিছোঁ আৰু দেখিছেনে এতিয়া সময় 7:30 বাজিছে কিন্তু ইমান ৰ'দ দিছে আজি আন দিনাখনতকৈ আজি ৰ'দৰ তাপমাত্ৰাটো আৰু বেছি আৰু এয়া পঞ্চি আহিছে মোৰ লগত তাই খোৱাৰ পৰা সোনকালে উঠিলে মৰম উঠাই নাইকিয়া সি শুই আছে তাকো মই গৈ জগাই দিওঁগৈ তাৰ অনলাইন ক্লাছ আৰম্ভ হ'ব আৰু এইজনী পঞ্চি আপোনালোকেতো তাইক চিনি পায়ে আৰু ন ভাইটি ছোৱালী তাই সিদিনা বাৰ্থডে গ'ল এতিয়া তোমাৰ বয়স কিমান হ'ল পঞ্চি তাই 7 ইয়াৰ্ছ হৈছে আৰু ইয়াত মাহঁতে জানেনে নেমু গছ ইয়াৰ ৰুই দিছে কিমান নেমু লাগিছে এয়া নেমু গছ অঁ এয়া নেমু এইটো অকণ অকণ হৈছে আৰু এয়া নেমু চাওকচোন নেমু লাগি আছে চিঙিব লাগিব নে এতিয়া নালাগে দিয়া আইতাক সুধিব লাগিব এয়া নেমু এইফালে এয়া নেমু ইয়াত নেমু 4-5জোপামান গছ লগাই দিছে নেমু গছ ইফালে আকৌ হালধি গছো আছে এয়া হালধি গছ এয়া বেঙেনা এইটো বেঙেনা জাতটো বগা যে খাই খুবেই ভাল লাগে এই বেঙেনা জাত পঞ্চিয়ে ইয়াৰ পৰা এয়া তুলসী ফুল চিঙি আছে লাচাহৰ লগত খাই খুব ভাল লাগে তুলসী ফুল দি দিলে আৰু এয়া হৈছে কুঁহিয়াৰ খেতি কুঁহিয়াৰ খেতি বুলি নকওঁ কুঁহিয়াৰ কেইজোপামান লাগিছে আৰু ঘৰত হ'লে খাবলৈ নাপায় বান্দৰে চব শেষ কৰি পেলায় ইফালে বলকচোন মায়ে আহিছে নেকি মাক চাওঁ মায়েও আহিছে আৰু এয়া ফুল চাওকচোন এয়া মায়ে এয়া কি ফুল বুলি কয় এয়া নয়নতৰা ফুল এইটো এয়া ভায়লেট কালাৰ এইফালে হোৱাইট এয়া মায়ে মাক মই ক'লো যে কাপোৰকেইটা মই ওপৰত দিমহি মেলি মায়ে একে লৈ আহিলে আমাৰ মায়ে নৰখেই কাউলে মায়ে কামেই কৰি থাকে অনবৰত মায়ে কষ্ট হয় বুলি মই ভাবিলো মই লৈ আহিম ওপৰলে মায়ে লৈ আহিছে মায়ে এইপিনে চাওকচোন হাই কৰি দিয়ক মায়ে আনিছে তামোল খালেই ৰাতিপুৱাই মায়ে তামোল খালে বোলে এনাৰ্জি পায় তামোল মুখত সোমোৱাই লৈছে আজি আপোনালোকে মোৰ ব্লগটো চাই থাকিব শেষলৈকে আৰু মায়ে কি ৰান্ধিব মই দেখুৱাম আজি আপোনালোকক আমি এতিয়া তললৈ আহি আছোঁ দেউতাই বজাৰৰ পৰা গৈ এয়া মাছ কিনি আনিলে দেহা উঠিলা গুড মৰ্ণিং কোৱা আৰু মায়ে আজি কি বনাব জানেনে ৰঙালাও আগৰ সৈতে কঁঠাল গুটি আৰু মায়ে হাতৰ বহুত দিনৰ মূৰত খাম এইদৰে এয়া মায়ে বিচাৰি পেলাই তিয়াই থৈ দিছে পানীত লগতে এইফালে কঁঠাল গুটি মায়ে হাতে ৰন্ধা খাই ভাল লাগে নহয়নে মৰম পঞ্চিয়ে এয়া বিচনাত শুই শুই সিহঁতে কাৰ্টুন চাই আছে আৰু বলক মাছত যাওঁ মায়ে কি কৰিছে এপাক চাই আহোঁগৈ বলক মাইনু কি বনাই আছা তুমি অকণমান এয়া চাওক ঘৰতে ঘিউ বনাইছে আমাৰ ইফালে মায়ে মই যে কৈছিলোঁ ৰঙলা আগৰ সৰিয়হ দি বনাব কঁঠাল গুটি দি এয়া এইফালে মায়ে বনাই আছে আৰু ইহঁত দুটা সৰু ল'ৰা ছোৱালী দুটাৰ কাৰণে কাঢ়ি থৈছে জলকীয়া নিদিয়াকৈ আৰু এইফালে আমাৰ কাৰণে জ্বলা দিব আৰু ঘিউখিনি ইমান ধুনীয়া গোন্ধাইছে ঘিউখিনি ৰেডি হৈ গ'ল ঘিউখিনি এয়া বনোৱা হৈ গ'ল আৰু এতিয়া কাপোৰ এখনত এয়া চেকি থ'ম এয়া আমি সকলোৱে কথা পাতি আছো এইজনী মুনু আমি এয়া সকলোৱে মেল মাৰি আছো বহি পেলাই আৰু আমাৰ মৰমহঁতে কঁঠাল খোৱাত ব্যস্ত এয়া চাওক কঁঠাল খাই আছে ইমান ভাল পায় কঁঠাল খাই এয়া মুনু সাজি কাচি ধুনীয়াকে ওলাই আহিছে নামঘৰ যায় এইজনী জুবলি
আমি ভাত খাব লৈছো, মৰমে ভাত খাই আছে। এইটো আমিও ভাত খাওঁগে, মায়ে বনোৱা ৰঙলা আগৰ তৰকাৰী, সৰিয়হ দি বনোৱা। আমাৰ ইয়াত আগবেলাই ভাতটো খাওঁ, মাহঁতে আগবেলাই ভাতটো খাই দিয়ে, আৰু এতিয়া ভাতটো খাই লওঁগৈ। দৈ খাই আছো আৰু এয়া মা আটা চালি আছে, দেউতাই আনাৰস খায়, আনাৰসটো মই কাটি আছোঁ। আৰু এয়া চাওক, কাটি হৈ গ'ল মোৰ আনাৰস। আমি দুয়োটা কোনো ওপৰলৈ আহিছোঁ, মৰম আৰু মই। ইমান গৰম, এইখিনিত ভাল লাগিছে, বহুত বতাহ দি আছে, আৰু লগতে আনাৰস লৈ আহিছোঁ। এয়া এইটো মৰম, তাক গাটো ধুৱাই দিলোঁ, আৰু এই আনাৰস খাই আছোঁ ওপৰত আহি। পঞ্চি খোলে তাই, আৰু বৰ ভাল লাগিছে এইখিনি, একে ধুনীয়া বতাহ দি আছে। হেল্ল' গাইজ, আমি ওলাই যাওঁ, মায়ে কিন্তু নাযায়, মই যাম আৰু আমাৰ ডাঙৰ বোৱাৰী মাইনু যাব। পঞ্চি হয়, শৰাই ভাগি দিয়া হৈছে শিৱস্থানত, তাৰ বাবে যাওঁ, আৰু আপোনালোককো লগত লৈ যাম, চাই থাকিব নমাই। মাইনু ৰেডি হৈ আছে, আৰু মই এয়া ওলাই কৰি আজৰি হৈ আহিছোঁ। মই আগতে আপোনালোকক দেখুৱাইছিলোঁ শিৱস্থানখন, শিৱৰাত্ৰি হৈছিল যে, সেই তালৈকে যাম শিৱস্থান। আমি আহি শিৱস্থান পাই গ'লোঁহি, আৰু আমি আহি পাওঁতে পাওঁতে আন্ধাৰে হৈ গৈছে। আমি আহি এয়া ঘৰ পালোহি শিৱস্থানৰ পৰা। আমি আহি এই সকলোৱে প্ৰসাদ আৰু ঘি খাই আছো। এয়া পঞ্চি, এয়া মৰম। মাৰ ওচৰত আহিছো আৰু মায়ে কি বনাইছে চাওঁ। ভাত বনাই আছে, আজি ভাত কি বনাইছে কওকচোন। শিঙৰা মাছ আৰু জিকা টেঙা তৰকাৰী, গৰমত টেঙা ন, মাছৰ কণী ভাজি। মায়ে জিকা তৰকাৰী বনাইছে শিঙৰা মাছৰ লগত টেঙা, আৰু লগতে কণী ভাজি, মাছৰ কণী। জুবলীয়ে মৰমক অকণ পঢ়ুৱাই আছে। এয়া জুবলি মোৰ লগতে বহি আছে, সৰু বোৱাৰী। মায়ে বনোৱা মাছৰ কণী ভাজি, লগতে এয়া মায়ে বনাইছে শিঙৰা মাছ দি জিকা টেঙা তৰকাৰী। মা, ভাতটো কি বাঢ়োনে? অ, মাইনু তুমি ভাত বাঢ়ি আছা? মই সকলোকে মাতি থৈ আহোঁ, খাইছানে তোমালোকে? মাছৰ কাৰেণ্ট গুচাব পাৰিছা? আৰু এইফালে এয়া মোক ভাত দিছে, ভাজি তৰকাৰী, মাছৰ কণী। ভাত খাব লৈছোঁ, ভাতটো খাই লওঁ, আমাৰ ইহঁতেও খাই আছে। আজি ব্লগটো ইমানতে সামৰিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে, আৰু আজি বহুত ভাল লাগিলে শিৱস্থান গৈ, বহুত দিনৰ মূৰত গৈছোঁ। আমাৰ ঘৰৰ ওচৰতে হয় শিৱস্থান। দেহাকে দৌৰি আছা, এই ইহঁতে দৌৰি আছে, খেলি আছে, এতিয়া ৰাতি ইমান সময় হ'ল, ইহঁতৰ খেল শেষ হোৱাই নাইকিয়া, খেলি খেলিকে ঘামি গৈছেগে দেখোন দেহা, ইমান খেলা ইহঁতৰ, দিনটো খেলিয়ে থাকে। আৰু আশা কৰিছোঁ আপোনালোকে আজি মোৰ ব্লগটো চাই ভাল পালে, ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া আহিবলগীয়া ন'টিফিকেশ্যনখিনি আপোনালোকে আগতীয়াকৈ পাই থাকিব, মই এইদৰে লগ পাই থাকিম আপোনালোকক। আৰু আজি আপোনালোক যদি মোৰ চেনেলত নতুন হয়, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু আপোনালোক সদায় সুস্থ থাকিব, সুখত থাকিব,
মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই যাব। এইদৰে আজিলৈ আহিছোঁ, বাই বাই।